नमस्कार, मैं नवीन बुढ़ागोहाँ। मोर कवितार शिरोनाम एदिन एकुए भाल नलगा हो आहिब। जीवन रोदे बरखुणे आज जी भाल लगा, स्वप्नर आकाशे बताहे आज जी स्वप्न दुस्वप्न। एदिन सकलोबूर निजार पड़िब शेष सीमांत एटा। आज जी देखिछो तेउक दुचकुर गभीरत, आज जी धारण करिछो मोर बुकुर भितरत, आज जी लिखिछे तेउ कातर प्रवाहेरे चिठीर बाकरि। एदिन सकलोबूर हरापातर दरे हुकाइ जाब, एदिन सकलो शेष हो जाब। विखन्न आबेलि एटात जीवनर रं, जौवनर सपोन, हेपाहर मन निजरा, बुकुर भितरत गोपने लिखि रखा एटा कुखर सप्तमय नाम। एदिन रातिर भरत भागि पड़िब आमार आकाश, उलमि पड़िब आमार करुण मुख, विखन्न आंगुलि विखन्न मनत बहि बहि एटा बेजेरुवा चराय। एदिन एकोई ভাল নলগা হৈ আহিব, जी ভাল লগাৰ গানেৰে আজি হাজি পৰিছো, বিলাখিছো। ধন্যবাদ। নমস্কাৰ, মই নবীন বুঢ়াগোহাঁই। মোৰ কবিতাৰ শিৰোনাম এদিন একোৱেই ভাল নলগা হৈ আহিব। জীৱনৰ ৰোদে বৰষুণে আজি যি ভাল লগা, স্বপ্নৰ আকাশে বতাহে আজি যি স্বপ্ন দুস্বপ্ন। এদিন সকলোবোৰ নিজাৰ পৰিব শেষ সীমান্ত এটা। আজি যি দেখিছোঁ তেওঁক দুচকুৰ গভীৰত, আজি যি ধাৰণ কৰিছোঁ মোৰ বুকুৰ ভিতৰত, আজি যি লিখিছে তেওঁ কাতৰ প্ৰবাহেৰে চিঠিৰ বাকৰি। এদিন সকলোবোৰ হৰাপাতৰ দৰে শুকাই যাব, এদিন সকলো শেষ হৈ যাব। বিখন্ন আবেলি এটাত জীৱনৰ ৰং, যৌৱনৰ সপোন, হেঁপাহৰ মন নিজৰা, বুকুৰ ভিতৰত গোপনে লিখি ৰখা এটা কুশল সপ্তময় নাম। এদিন ৰাতিৰ ভৰত ভাগি পৰিব আমাৰ আকাশ, উলমি পৰিব আমাৰ কৰুণ মুখ, বিখন্ন আঙুলি বিখন্ন মনত বহি বহি এটা বেজেৰুৱা চৰাই। এদিন একোৱেই ভাল নলগা হৈ আহিব, যি ভাল লগাৰ গানেৰে আজি হাজি ফুৰিছোঁ, বিলাখিছোঁ। ধন্যবাদ।